এভৰিৱান আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু ভালে কুশলে থকাটোকে বিচাৰো। আজি আমি বনাবলৈ লৈছো এতিয়া সুজি লাৰু বনাম আৰু বৰপিঠা বনাম। দুইটা একেদিনাখনে আজিয়ে বনাই লম বুলি ভাবিছো। আজি হৈছে উৰুকাৰ আগদিনাখন। এইটো চাগে আপোনালোকে উৰুকাৰ দিনাখনহে পাব, কাৰণ বহুতো কাম বন থাকে আৰু লগে লগে ভিডিঅ' ইমান উৎপাতকৈ আপলোড দিবলৈ নহয়গৈ। আৰু তাৰপিছত ভাবিছোঁ আজি একেবাৰে বৰপিঠা আৰু মানে নাৰিকল লাৰুটো বনাবলৈ আছিলে, সেইটো একে বনাই কৰি শেষ কৰি দিওঁ। আৰু আগতেতো বনালোঁ, আপোনালোকৰ ওচৰলৈ ভিডিঅ' দিছোঁৱে। আপোনালোকৰ মাজলৈ তিলপিঠা বনালোঁ, তাৰপিছত মিঠৈ লাৰু বনালোঁ, আৰু কি বনালোঁ, সান্দহ খুন্দিলোঁ। এইবোৰ গোটেইখিনি খুন্দা কৰা হ'ল। এতিয়া খালি আৰু বৰপিঠা আৰু নাৰিকল লাৰুটো বাকী আছে। এয়া বৌ আহি পাইছেহি, বৌয়ে এয়া চুজি ভাজি আছে। তাৰপিছত নন্দিতাও আহিব এতিয়া, আৰু একেলগে বনাম আৰু গোটেইকেইজনী মিলি। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব দেই। আৰু যদি আপোনালোকৰ কোনোবাই নতুনকৈ মোৰ এই চেনেলটো চাই আছে ভিডিঅ'বোৰ, তেনেহ'লে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া মই যিবোৰ নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ইয়াৰ নটিফিকেশ্যন সোনকালে পাব আৰু লগে লগে ভিডিঅ'টো চাব পাৰিব। প্ৰথমতে লৈছোঁ দুটা নাৰিকল ৰুকি লৈছিলোঁ। কৰিব লাগিব চেনি। ইয়াৰ কাৰণে দুটা নাৰিকল লৈছোঁ যিহেতু, গতিকে দুবাতি চেনি দিম। আৰু কাপৰ জোখ হ'লে 2 কাপেৰে 2 কাপ দিব। এইখিনি মই মিক্সিত পিছা চেনি লৈছোঁ। এবাতি প্ৰথমে দি দিছোঁ আৰু এবাতি দি দিছোঁ। মিক্সিত পিচি নল'লে আপোনালোকে এনেকুৱা এইটো চেনি দিলেও হ'ব। যিটো নৰ্মেল চেনি সেইটো তেনেকৈ গোটাকৈ দিলেও হয়। ভালকৈ মোহাৰিব লাগে। এতিয়া চেনিখিনিৰ লগত নাৰিকলখিনি ধুনীয়াকৈ মোহাৰি লৈছোঁ। নাৰিকলখিনিৰ লগত চেনিখিনি ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এতিয়া এটা কেৰাহী পাতি লৈছোঁ গেছতে। তাৰপিছত গেছটো জ্বলোৱা নাই, তেনেকুৱাতে নাৰিকলখিনি প্ৰথমতে কেৰাহীটোত দি লৈছোঁ। কাৰণ কেৰাহীটো যদি প্ৰথমতে গৰম কৰি লোৱা যায় তেনেহ'লে নাৰিকলখিনি দিয়াৰ লগে লগে ৰঙা পৰি যাব। গতিকে ঠাণ্ডা কেৰাহীতে নাৰিকলখিনি দি ল'ব লাগে। তাৰপিছত গেছটো জ্বলাই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি লাহে লাহে ভাজি থাকিব লাগিব। নাৰিকলখিনি দি লোৱাৰ পিছত এতিয়া গেছটো জ্বলাই দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ। এতিয়া কম জুইত এইখিনি লাহে লাহে ভাজি থাকিব লাগিব। আৰু প্ৰথমতে ভাজিবলৈ লওঁতে অলপমান ৰস ওলোৱা নিচিনা হয়। ৰসখিনিৰ সৈতে এনেকৈ ভাজি থাকিব লাগে, পিছত ৰসটো নিজে নিজে শুকাই যাবগৈ। মিনিটমান ভজাৰ পিছত এয়া চাওক আমাৰ নাৰিকলখিনি ভজা হৈ গ'ল। এনেকৈ অকণমান লৈ পেলাই এনেকৈ চুই চাব এনেকৈ আঠাটো হয়নে নহয়। এয়া চাওক কি ধুনীয়া আঠা হৈছে, দেখিছেনে? ইমানখিনিলৈকে ভাজিলেই হয়, এনেকৈ আঠা আঠা হ'ব লাগে। একেবাৰে খৰখৰীয়া কৰি নেপেলাব, নহ'লে লাডুটো নুঠিবগৈ। গতিকে অলপমান আঠালেটিয়া হৈ থাকোঁতে গেছটো অফ কৰি দিব। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া এইফালে চুজি ভাজি আছে। চুজিখিনি ভজাৰ আগত প্ৰথমতে অকণমান ঘিউ দি লৈছিলে কেৰাহীটোত, ঘিউ দি পেলাই তাৰপিছত এতিয়া চুজিখিনি ভাজি আছে। চুজি ভাজি হৈ গ'ল। এতিয়া এখন থালিলৈ নমাই লৈছে চুজিখিনি। এতিয়া নাৰিকলখিনি কেৰাহীটোৰ পৰা কাঁহীখনলৈ উলিয়াই লৈছোঁ। তাৰমানে গৰম হৈ আছে যে কেৰাহীটো, গতিকে নাৰিকলখিনি যদি কেৰাহীটোতে থৈ দিয়া যায় বেছি খৰখৰীয়া হৈ যাবগৈ। গতিকে নাৰিকলখিনি কাঁহীখনলৈ উলিয়াই ল'লোঁ। এতিয়া নাৰিকলখিনি এটা ছাইডলৈ নি পেলাই অকণমান থেপি পেলাই থৈ দিব লাগিব। এতিয়া অলপ অলপকৈ এনেকৈ নাৰিকল এইফাললৈ আনি ল'ব। তাৰপিছত চুজি অলপ এনেকৈ দি পেলাই মিলাই মিলাই লাৰু বান্ধি যাব লাগিব। আৰু এয়া চাওক ধুনীয়াকৈ লাডুটো উঠিছে। এতিয়া গোল কৰি যাম আৰু এবাৰ দুবাৰ কেমেৰাটোলৈকে চাই দিওঁ। কেমেৰাটোলৈ চোৱা নাই। কেমেৰাটোলৈ চাই পেলাই কওঁ এইটো অন হৈ আছে ক। আমাৰ চুজি লাৰু বনাই হৈ গ'ল দেই। চুজি আৰু নাৰিকলৰ লাৰু বনাই কৰি হৈ গ'ল। আৰু এতিয়া বনাম বৰপিঠাকেইটা। পিঠাগুড়িখিনিৰ লগত গুড়খিনি ধুনীয়াকৈ হাতেৰে আগ ধৰি মোহাৰি মোহাৰি মিক্স কৰি লৈছোঁ। অলপ পানী দি এনেকৈ সানি লৈছোঁ। চাওক পিঠাগুড়িখিনি মিক্স কৰা হৈ গ'ল। এইখিনি মই সেইটো দেখুৱাই দিছোঁ। চাওক কেকৰ বেটাৰটোতকৈ অকণমান পনীয়া হ'ব লাগে। এয়া
তাৰপিছত ইয়াতে দিম এতিয়া অকণমান ভেনিলা এচেঞ্চ। যদি আপোনালোকৰ ওচৰত ইলাচি থাকে তেনেহ'লে ইলাচি গুড়ি দিলেও হ'ব, নহ'লে এনেকুৱা এচেঞ্চ থাকিলে যিকোনো ফ্লেভাৰৰ দি ল'লেই হ'ল। মই ভেনিলা এচেঞ্চ অকণমান দি দিছোঁ, এচামুচ দিছোঁ। এয়া মিক্স কৰি দিছোঁ, তেতিয়া গোন্ধটো মানে অকণ ভাল লাগে আৰু। দিছোঁ অকণমান বেকিং পাউডাৰ, এচামুচমানৰ জোখত বেকিং পাউডাৰ দি দিছোঁ। এতিয়া এইখিনিও মিক্স কৰি ল'ম। পাউডাৰ দিয়াৰ পিছত এতিয়া এইখিনি আধা ঘণ্টা 1 ঘণ্টামানৰ কাৰণে মই ঢাকি থৈ দিছোঁ, লৰালৰি হৈছে কাৰণে। কিন্তু আপোনালোকে যদি গোটেই ৰাতিটো থৈ দিয়ে তেনেহ'লেও ভাল হয়, ফুলে ভালকৈ পিঠাটো। আধা ঘণ্টাৰ পিছত এয়া চাওক, মই পিঠাগুড়িখিনি দেখুৱাই দিছোঁ আৰু অকণমান ডাঠ হৈ গৈছে, দেখিছেনে? এয়া এতিয়া এইখিনি বনাই ল'ম আৰু। এতিয়া কেৰাহী এটা গেছত পাতি দিছোঁ আৰু কেৰাহীটোত অলপমান ৰিফাইন দি পেলাই গৰম কৰি লৈছোঁ। তেল গৰম হৈছে, এতিয়া সৰু গোল হেতা এপাতেৰে ইয়াতে এনেকৈ দি দিছোঁ। তাৰপিছত এতিয়া পিঠাটো লৰাই থাকিব নালাগে, নিজে নিজে ই ওপৰলৈ উঠি আহিব। এয়া চাওক, ওপৰলৈ উঠি আহিছে নিজে নিজে আৰু ফুলিবলৈ ধৰিব। এয়া অকণ অকণকৈ ফুলি আহিছে আৰু অকণ অকণকৈ তেলটো পিঠাটোৰ ওপৰলৈ এনেকৈ দি দিব পাৰিলে। এটা চাইড হোৱাৰ পিছত এতিয়া ইলুটি কৰি দিব লাহেকৈ। এয়া চাওক, ধুনীয়াকৈ ফুলি আহিছে, দেখিছেনে? এইটো পিঠাটো হৈ গ'ল, দেখিলেনে কি ধুনীয়াকৈ হৈ গৈছে। এনেকৈ কাগজ এখন পাৰি লৈছোঁ থাল এখনত আৰু পিঠাকেইটা এনেকৈ থৈ যাম আৰু। এয়া চাওক কি ধুনীয়া হৈছে, দেখিছে পিঠা। এতিয়া গোটেইকেইটা পিঠা আকৌ এনেকৈ বনাই ল'ম আৰু। এয়া চাওক, আকৌ দেখুৱাই দিছোঁ মই, নিজে নিজে কি ধুনীয়াকৈ ফুলি আহিছে। এয়া চাওক কি ধুনীয়াকৈ ফুলিছে, দেখিছে? এনেকৈ বনাবচোন আপোনালোকে এবাৰ বিহুত। চাওক পিঠা, এইখিনি পিঠাখিনি হৈছে আৰু কি ধুনীয়া ফুলা ফুলা পিঠা, দেখিছে? পিনে এয়া বনাই আছে, এইখিনি বাকী আছে বনাবলৈ। এয়া বৌয়ে বনাই আছে, এজনী বৌৰ ছোৱালীজনী। এতিয়া মানে বৌবলৈ যায়গৈ, গতিকে ভাবিছোঁ ভিডিঅ'টো আৰু ইমানতে সামৰি দিওঁ বুলি পেলাই। বৌৰ লগতে যেতিয়া ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ, গতিকে বৌৰ লগতে এতিয়া বৌ যোৱাৰ আগতে ভিডিঅ'টো সামৰি দিওঁ বুলি ভাবিছোঁ। আৰু এয়া একদম চাহ তাহ ৰেডি কৰি থৈছে, চাহ খাই লওঁ। এনেই চাহ তাহ ধুনীয়াকৈ লৈ লৈছোঁহি, খাম আৰু এতিয়া। এয়া চাহ খাবলৈ লৈছোঁ আৰু এয়া পিঠা, এটা পিঠা মই আপোনালোকক ভাঙি দেখুৱাইছোঁ। এয়া চাওক কি ধুনীয়াকৈ সিজিছে ভিতৰলৈকে। এনেকৈ বনাই খাবচোন দেই এবাৰ। ভালেই লাগিছে খাবলৈ। কেনেকুৱা লাগিছে? বুজানে? চাহো খাই লওঁ আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰি দিওঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব দেই। তেনেহ'লে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।